আমি হলে পুনর পাথর মজলে আগমন প্রভু কৃষ্ণ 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 রে অমরতি পুরে দেব রাজ হরাই থাকন্ত পাতি বহল উচিতম রত্ন সিংহনে বহি উপরত শ্বেত সত্র জেনপু সামরে ধরি ধুলে রুই পাখে নানা দিব্য অলঙ্কারে শরীর প্রকাশ শশীপতি লগতে আসন্দ নানা অলঙ্কার পিন্ধি টিপিটি করন্ত হাস পরি হাসে পাশ ছাপিয়া থাকন্ত শশী সঙ্গে তেজি বেটিলে কোন পারন্ত হরি হরি দেবত যোগান আছে ধরি দিব্য বস্ত্র অলঙ্কার পরিধান করি দ্বাদশ আদিত্য রুদ্র গণ যত ঋষি সিদ্ধ সাধ বিশ্বদেবগণ আছে বহি অশ্বিনী কুমার অষ্ট বসু বাইব সর্পগণ পক্ষীগণ কিন্নর সার অপেশ্বর নাচয় গন্ধর্বে গাঁয়ে কীট বিদ্যা ধরে মৃদঙ্গ বজাবে মনোনীত জয় দেবরাজ বলি গটু করে স্তুতি বৈদ্য ভন্দ দ্বন্দ্ব সত্য ধরি দিনে রাতি টলুক্য ঐশ্বর্য হেন পায় পুরপতি শ্রী গর্ব মতে আদি অন্ধ হইলামতি কৃষ্ণ কৃষ্ণ হে মোর মানে প্রজন্ম সকল আমি সবে প্রকাশ করি বলে কইছিল যে আমি সবে মোর নবপ্রজন্ম সকলক উদ্দেশ্যে কেন প্রকাশ করে আছে আমি সবে এটা প্রকাশ করেছো যে হে মোর বাপাই মাতৃ সমস্ত আজিকালি এই কলিযুগত মানুষের
ধর্ম জ্ঞানটো অতিকৈ প্ৰয়োজনীয়। সেয়েহে আজিকালি ধর্ম জ্ঞান নাথাকিলে মাক দেউতাকে লৰা ছোৱালীৰ পৰা বহুতো সমস্যার সন্মুখীন হবলগীয়া হয়। আৰু কিছু লৰা ছোৱালীতো নিজৰ মাক দেউতাককেই বৃদ্ধাশ্রমতেই থৈ আহে। ইয়াত বাৰু নাই, কিন্তু বেলেগ ঠাইত এনেকুৱা হব পাৰে। সেয়েহে ধর্ম জ্ঞানটো সৰুৰে পৰা থকাটো অতি প্ৰয়োজনীয়। ইয়াত বাৰু এতিয়ালৈকে হোৱা নাই, কিন্তু আগন্তুক বা আগলৈ হ'ব পাৰে বুলিহে আমি সবে প্ৰকাশ কৰিছোঁ। যিহেতু আমি সবে এই অনুষ্ঠানটিলৈ অহাৰ উদ্দেশ্যতে হৈছে নৱপ্ৰজন্মসকল, সেয়েহে নৱপ্ৰজন্মসকল কেনেদৰে এই ভক্তি মাৰ্গলৈ আনে আহে সেইটোৱে মোৰ এটা চেষ্টা। আৰু আমাৰ মহাপ্ৰভু ঋজু পাঠক প্ৰভুৱে মাক আৰু সন্তানটিৰ সম্বন্ধত এটা উদাহৰণ প্ৰকাশ কৰি থৈ গৈছে। এটা শিশু যেতিয়া জ্বৰ উঠি থাকে, তেতিয়া সেই শিশুটিৰ মাতৃগৰাকীয়ে সেই শিশুটিৰ ওচৰলৈ গৈ যায়। সেই শিশুটিৰ সমস্ত জ্বৰ যেন নিজৰ গালৈ যেন আনি গ'ল। তাৰ পাছত যেতিয়া সেই শিশুটি ডাঙৰ হৈ যায়, চাকৰি পায়, বিয়া পাতে, ৰাতি যেতিয়া তেওঁলোকে শুই থাকে আৰু বৃদ্ধ মাতৃগৰাকীয়ে ওচৰতে থকা এখন বিছনাত জ্বৰত কেঁকাই থাকে, তেতিয়া বোৱাৰীয়ে গৈ ধমকি দিব যে আপুনি নিজেও নুশুৱে, আমাকো শুবলৈ শান্তি নিদিয়ে। কিন্তু যদি সেই সন্তানটিৰ গাত ধৰ্ম জ্ঞান থকাহেঁতেন সৰুৰে পৰা, তেনেহ'লে সেই সন্তানটিয়ে কি কৰিলেহেঁতেন সেই মাতৃগৰাকীৰ ওচৰলৈ গ'লহেঁতেন? ওচৰলৈ গৈ নিজৰ মাতৃক ক'লেহেঁতেন যে হে আই, মই যেতিয়া সৰু হৈ আছিলোঁ, মোৰ যেতিয়াই জ্বৰ উঠিছিলে, তেতিয়া তুমি তোমাৰ বুকুৰ মত হোৱাই মোৰ সমস্ত জ্বৰ তোমাৰ গালৈ নিছিলা। আজি আই তোমাৰ জ্বৰ উঠিছিল, তুমি যদি মোৰ এই শিলামৰ হৃদয়খনত যদি কিঞ্চিত মানো যদি শান্তি পোৱা, তেনেহ'লে আহা আই, তোমাক এবাৰ মই সাৱতি হ'ম বুলি যদি কোনো এজন শিশুৱে নিজৰ মাতৃক ক'লেহেঁতেন, তেতিয়া সেই মাতৃগৰাকীয়ে যেন কিমান সুখ অনুভৱ কৰিলেহেঁতেন, সেই সুখ অনুভৱ কিন্তু কেৱল পিতৃ মাতৃয়েহে কৰিব পাৰে। সেয়েহে সেইবোৰ মা দেউতা, আপোনাক সবে যেন নিজৰ সন্তানটিক বা আমাক সব সৰুৰে পৰা যেন ধৰ্ম জ্ঞান দিয়ে, সেইটি আপোনাক সবৰ চৰণত আমি সবে সেৱা নিবেদন কৰিছোঁ। লগতে সেইবোৰ নৱপ্ৰজন্মসকল, মা দেউতাই আমাৰ পৰা একো নিবিচাৰে আৰু আমি একো দিবও নোৱাৰোঁ, কাৰণ মা দেউতাই আমাক যিমান কষ্ট কৰি ডাঙৰ দীঘল কৰে নহয়, সেই কষ্টৰ মূল্য আমি কেতিয়াও দিব নোৱাৰোঁ। আমি মা দেউতাই বাৰু আমাক জন্ম হওঁতে আমাক প্ৰকাশ কৰিছিলে নেকি যে তোমাক আমি বহুত কষ্ট কৰি ডাঙৰ দীঘল বা জন্ম দিছোঁ, এতিয়া তুমি যেতিয়া আমাক ডাঙৰ হৈ যাবা, আমি যেতিয়া বৃদ্ধ হৈ যাম, তেতিয়া তুমি আমাক বহুতো ধন সম্পত্তি সা সম্পত্তি আদি আমাক অৰ্পণ কৰিব লাগিব বা দিব লাগিব বুলি কোনো এজন মা দেউতাই বাৰু প্ৰকাশ কৰে নেকি নিজৰ সন্তানটিক? কোনো মা কোনো পিতৃ মাতৃয়ে নকৰে, কাৰণ সেই পিতৃ মাতৃয়ে
সেই সন্তানটিক সেই সন্তানটিক আন কষ্ট কৰি ডাঙৰ দীঘল কৰে যে সেই মা দেউতাই সেই কষ্টৰ মূল্য কেতিয়াও নিবিচাৰে, কিন্তু কোনো পধ্যে কেতিয়াও নিবিচাৰে। এইটোৱে বিচাৰে মা দেউতাই যে মোৰ সন্তানটি সদায় মোৰ লগতে থাকক বা সদায় মোৰ সন্তানটিয়ে মোক মৰম কৰক, সেইটোৱে মা দেউতাকৰ কামচা। সেয়েহে মোৰ নৱপ্ৰজন্মসকলে যে মা দেউতাৰ লগত এনে নকৰে, আৰু মোৰ ফালৰ পৰা আমাৰ নৱপ্ৰজন্মসকলৰ কাৰণে এটা অনুৰোধ যে আপোনাক সবেও ভাগৱত কীৰ্তন কৰিবলৈ চেষ্টা কৰিব, কাৰণ আমাৰ দ্বিতীয় স্কন্ধৰ ভাগৱত ধৰ্মৰ অধ্যায়টি প্ৰকাশ কৰিছে স্ত্ৰী বাল্য বৃদ্ধ সমস্বৰ অধিকাৰ চন্দন কুকুৰে নামে তেখনে অধ্যায়, হয়নে প্ৰভু? কি কৈছে যে স্ত্ৰী বাল্য আমাৰ প্ৰথমতে আই সমস্ত আহে, এতিয়া আই সমস্ত যে ভগৱন্তৰ নাম ল'ব নালাগে বা হৰিৰ গুণগান কীৰ্তন কৰিব নালাগে সেইটো নহয়, আমাৰ আই সমস্তয়ো হৰিৰ গুণগান কীৰ্তন কৰিব পাৰে। আই সমস্তৰ বোলে সম্পূৰ্ণ অধিকাৰ আছে বুলি প্ৰকাশ কৰিছে। তাৰপাছতে আমাৰ বাল্য অৰ্থাৎ নৱপ্ৰজন্মসকল, এতিয়া নৱপ্ৰজন্মসকলে যে তেখেতসকলৰ ভগৱন্তৰ নাম লোৱা বয়স হোৱা নাই বা ভাগৱত কীৰ্তন কৰা বুলি তেখেতসকলৰ বয়স হোৱা নাই, ঠিক সেইটো নহয়। এতিয়া সৰুৰে পৰা ভাগৱত কীৰ্তন কৰিবলৈ চেষ্টা কৰিব লাগে, কাৰণ আমি সবে তৃতীয়মান শ্ৰেণীৰ পৰাই ৰাইজৰ নিমন্ত্ৰণ ৰক্ষা কৰিছোঁ। সেয়েহে আমাৰ নৱপ্ৰজন্ম সকলো যাতে অতি সৰুৰে পৰা যেন ভাগৱত কীৰ্তন কৰিবলৈ চেষ্টা কৰে, সেইটোৱে মই নৱপ্ৰজন্মসকলক অনুৰোধ জনাইছোঁ। লগতে আমি সবেও অলপ সহায় কৰি দিম আপোনাক, সবে ভাগৱত কীৰ্তন কৰাত সহায় কৰি দিম আমি সবেও। লগতে এই অঞ্চলটোত আমাৰ গুৰু সমস্ত আছে, আপোনাক সবক আপোনাক সবে যদি আগ্ৰহ প্ৰকাশ কৰে তেনেহ'লে নিশ্চয় আপোনাক সব শিকাই দিব, মাথো আপোনাক সবে আগ্ৰহ প্ৰকাশহে কৰিব লাগে। এতিয়া ইমানটি সমস্ত আপোনাক সবে বাৰু বুজি পালেনে আমাৰ সবৰ উদ্দেশ্য ভাগ? এইভাগ উদ্দেশ্য লৈ আহিছোঁ যাতে আগন্তুক এই অঞ্চলটোত থকা মা দেউতাই যেন কষ্ট নাপায় বা এনেধৰণৰ সমস্যাৰ যাতে সন্মুখীন হ'বলগীয়া নহয়, সেয়েহে মই আগতীয়াকৈ প্ৰকাশ কৰিছোঁ। বাৰু যি নহওক, আমি পুনৰ পাঠৰ মাজলৈ আগবাঢ়ো। লগতে আমি মা দেউতাৰ কথা প্ৰকাশ কৰিবলৈ গ'লে কেতিয়াও শেষ নহয়, কাৰণ মাকৰ মহিমাও বহুত, পিতৃৰ মহিমাও বহুত, কিন্তু ক'বলৈ গ'লে পিতৃতকৈ মাকৰ মহিমা তাতকৈ অধিক, বহুত অধিক, কাৰণ আমাক এজন গুৰুৱে যিখিনি জ্ঞান দিব পাৰে তেনে এশজন গুৰুৰ দৰে আমাক পিতৃয়ে জ্ঞান প্ৰদান কৰে, আৰু এজন গুৰুৱে আমাক সকলক যিমান জ্ঞান প্ৰদান কৰে তেনে গুৰু এহেজাৰজনতকৈ অধিক জ্ঞান প্ৰদান কৰে আমাৰ আই সমস্ত নিজৰ মাতৃয়ে। সেয়েহে আমাৰ আই সমস্ত আমাক শ্ৰেষ্ঠ বুলি প্ৰকাশ কৰিছে। মোৰ সকলোতে আমাৰ কথাষাৰ আছে, আমাৰ ইংলিছতো কয় লেডিজ ফাৰ্ষ্ট বুলি, সেয়েহে আমাৰ আই সমস্তকো আমি সবে সেৱা নিবেদন কৰিছোঁ। লগতে এনেকুৱা নহয় যে বাপ সমস্ত শ্ৰেষ্ঠ নহয়, সেইটো নহয়, কিন্তু
মাকৰ মহিমা বহুত বুলি প্ৰকাশ কৰিছে। কাৰণ মাকে বহুতো কষ্ট কৰি জন্ম দিয়ে, দহ মাহ দহ দিন নিজৰ গৰ্ভত ৰাখি এটা সন্তান জন্ম দিয়াটো অতি সহজ নহয়। আমাৰ সেই কষ্টটো আমাৰ আই সমস্তহে বুজি পাব, হয়নে আই সমস্ত? আপোনাৰ সভায়ে বুজি পাব সন্তানটি জন্ম দিয়াটো কিমান কষ্টকৰ। বাৰু যি নহওক, আমি পুনৰ পাঠৰ মাজেৰে আগবাঢ়ো। কৃষ্ণ কৃষ্ণ। আৰু ইয়াৰ পাছত আমি সবাই প্ৰকাশ কৰিম আমাৰ আই সমস্তৰ কাৰণে কৃষ্ণ।